Bodumu. Ori bectu de kise e saga mo. Paso jodi kon bazon thakile tan mu iman kosto no ho saga. Mang mo kosu. Mo apna pute ko jiman pa apna mo kosto koi kham. Kosto no apni jiman pa kha thom uthare. Swadini sabo mo kam koi kham. Iman lake ko tho kosu apna. Eta duk swadini mo bukul ba kibo nu atui. Kake mo babu sa. Sakoi tu poikha tu dilu. Hemo jodi khe sakoi tu jodi mo ki bada pao khol mo se te bhab mo swadini ma ku lo pela mo khu ki hobo paim sake take soka phala pao jodi ta loke ki bhabi ki mala te mo sakoi tu ka ko lom bilin ko je die jodi bola no hoy ke tu no mo koin ta holo ki bada dio kao apla ko mo ke tu ke onurodh janaiso bahut kosto koisu mo কষ্ট মানে যথেষ্ট কষ্ট পাইছো আজি মই কি কৰিব লাগিছিল মই লোকক ৰান্ধনি হিচাপে ভাত খোৱাবগৈ লাগিছে বনাই ৰঞ্জিত বৰা নামৰ এজন ব্যক্তি নিৰুদ্দেশ হৈছিল কিন্তু দুৰ্ভাগ্যজনক কথা আজি দুটা বছৰে তেখেতৰ কোনো সন্ধান নাই মই পৰিয়ালটোত বৰ্তমান উপস্থিত আছো কিন্তু ৰঞ্জিত বৰাই সেই সময়ত কাম কৰিছিল ডাকঘৰত পিয়নৰ চাকৰি কৰিছিল তাৰ পাছত তেখেতৰ চাকৰিটো পাবৰ বাবে ঘৰখনৰ যিগৰাকী তেখেতৰ পৰিবাৰে আচলতে বহুবাৰ ডিপাৰ্টমেণ্টৰ লগত যোগাযোগ কৰিছিল আৰু ডিপাৰ্টমেণ্টে জনাইছিল যদি তেখেত মেট্ৰিকত উত্তীৰ্ণ হয় তেতিয়াহ'লে তেখেতে চাকৰিটো পোৱাৰ সম্ভাৱনা আছে আৰু সেই আশা বুকুত বান্ধিয়ে এইবাৰৰ যি হাইস্কুল শিক্ষান্ত পৰীক্ষাত তেখেতৰ পৰিবাৰ আচলতে বহিছিল মেট্ৰিকত আৰু সুখ্যাতিৰে উত্তীৰ্ণ হৈছে দ্বিতীয় বিভাগত উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে পৰৱৰ্তী সময়ত আচলতে ডাক বিভাগে তেখেতক কি ধৰণে সংস্থাপন দিয়ে সেইটো সময়ত লক্ষণীয় হ'ব কিন্তু মই প্ৰথমতে তেওঁৰ পৰা জানি ল'ম পোনে পোনে ঘৰখনত এজনেই ব্যক্তি এজনেই লোক আছিল ৰঞ্জিত বৰা তেখেত আজি প্ৰায় দুটা বছৰ পূৰ্বেৰ পৰাই আচলতে নিখোজ হৈ আছে আজি পৰ্যন্ত কোনো সন্ধান ওলোৱা নাই চাপৰি নৱজ্যোতি হাইস্কুলত কেতিয়া কি হৈছিল আচলতে মানুহজন মানুহজনৰ আপোনাৰ 2021তে মানে কিছুমান ধাৰ আছিলে যদিও মোক সঁচা কথা নকৈছিলে বাৰু কোনোবাই টেকদাৰ দিছিলে চাকে টেকদাৰ মায়ে কৈছেই নহয় টেকদাৰ দিয়াত তাৰপিছতে তেনেকৈ মানে সেইখিনি ভবা হ'লে মানে আমি ইমানখিনি আগতীয়াকৈ গুৰুত্ব দি থাকিলোঁ ৰাতি খাইছে বহিছে দস্তুৰমত আছে চাহ খাইছে মেলিছে তাৰপিছত যেতিয়া নাইকিয়া হৈ গৈছে টাইমে টাইমে আমি আহিব বুলিয়ে ভাবি আছিলোঁ কিন্তু যেতিয়া নাইকিয়া দেখিলোঁ ফোনটো যেতিয়া চুইচৰ পৰা দেখিলোঁ যে মানুহ নাই তাৰপিছত বিচৰ পিচি লাগিলে আৰু সেই আহিব বুলিয়ে ভাবিবা আজিলৈও মানে আহিব বুলিয়ে ভাবি আছোঁ নাহিল আৰু এতিয়াও বাট চাই আছোঁ ক'ৰবাত আছে বুলি আপোনাৰ মনত এতিয়া কেনেকুৱা ধাৰণা হয় মনত মই একো ভাবা নাই মই আপোনালোকক একো ক'বই ন আছে নাই মানে এইটোৱেই ভাবোঁ যে তেওঁ যদি ক'ৰবাত আছে যেনেও ছোৱালীজনী খবৰ এটা বা দুটা ফোন আছে এটা ল'লেও ফোন এটা বা খবৰ এটা ল'ব পাৰে আৰু তেওঁ জানিব তেওঁ কি ভাবি কি কথা কি ওলাই গুচি গ'ল এটা পৰিয়াল এৰি থৈ যথেষ্ট কষ্ট মাজে মই মোৰ এতিয়া দ্বিতীয় পাইছে তাই দ্বিতীয় শ্ৰেণী এতিয়া আপুনি ক'ত কাম কৰে মই এতিয়া আপোনাৰ যোৰহাট ৰাজান এন জি অ' এটাত কৰি আছোঁ তেখেতে কি চাকৰি কৰিছে কি কৰিছে তেখেতে ডাকঘৰত পিয়ন কৰি আছিলে এতিয়া কি বিচাৰিব আপুনি যে ইমান দিনৰ পাছত মেট্ৰিক দিলে কি কাৰণে দিব লগা হ'ল বা মোক তেওঁলোকে এটাই মই যেতিয়া তেওঁলোকক জনাইছিলোঁগৈ তেতিয়া তেওঁলোকে কৈছিলে যে আপুনি যদি মেট্ৰিকটো পাছ কৰি থয় তেতিয়া আপুনি সময়ত হেৰি পাবগৈ সেইমতে মই তেনেকৈ কথাই কথাই ওলাই পেলাই তাৰপিছতে মই এনেকৈ হেৰি পাই পেলাই মানে মই লগে লগে এপ্লাই কৰিয়ে দিলোঁ দিম বুলি সাহস কি সাহস আহিলে মই নিজেই ক'ব নোৱাৰোঁ মানে মই দিলোঁগৈ দি পেলাই মই অসমীয়াটো মানে মই চবৰ আগতে কৈ আছিলোঁ যে মোৰ অসমীয়াখন বেয়া হ'ব পিছে অসমীয়াতে চবতে হেৰিয়তে ভালকৈ পাছ কৰিলোঁ দ্বিতীয় স্থানতে পালোঁগৈ বাৰু বহুত ভালো লাগিলে ভাল লাগিলে কি হ'ল ৰিজাল্ট দিব দিনে মই হেৰিয়ত আকৌ গুচি যাবলগীয়া হ'ল ডিউটিত যি কিমান আনন্দ কৰিব লাগিছিলে মই কিনা আনি নোৱাৰিলোঁ বহুত দুখ মোৰ আঠটামান বজাৰ পৰা ওলাই গ'লোঁ ৰাতিপুৱা ওলাই গ'লোঁ আৰু ওলাই মেলি গ'ল আৰু
বৈ বোলে মই এইখিনিয়ে পাওঁগে আহি পেলাই আকৌ ঘূৰি আহিলোঁ পাকমাৰি আহি ঘূৰি আহি মোক ক'লে মা চাহ খাল খালিনি মই বোলো চাহ এয়া খাইছোঁ ভনীকণে কচোন মই অকণমান থওঁ সেই চাহ অকণকে খালে খাই তেতিয়া ওলাই ব'লা গৈ আৰু চাইকেলখন লৈ পেলাই ওলাই গৈছে চাইকেলখন লাহেকৈ আমি ভিতৰ সোমালোঁ আমি নাজানো যে সি যে তেনেকুৱা এটা কাম কৰিব বুলি কাৰণে জানো চাইকেলখন লাহেকৈ বান্ধ থ'লে থবলৈ বান্ধিছোঁ নাই ন তেতিয়া বান্ধি দিয়ে ল'ম বুলি ক'লে তেখেতসকলক ফোন কৰিলে বোলে কাইলৈ আমি লৈ আছিলোঁ আজি ৰাতিটো যাওকচোন আপোনালোকে বিচাৰ পোচাক কৰক তাৰপাছত যেনিবা ৰাতি ৰাতিপুৱা যেনিবা তেখেতসকলক আহি পেলাই যেনিবা হেৰি কৰিছেহি কেছটো কিন্তু আজিলৈকে আজিলৈকে একো নাই আজিলৈকে খা খবৰ যাবলৈ কেনেকৈনো মানুহ ঘৰ আছে একো খা খবৰ তাৰমানে